সো গাইজ, আপোনালোকে দেখিব পাইছে আমাৰ সৰুপথাৰ কালী মন্দিৰৰ ওচৰত বৃহৎ ডাঙৰ এক্সিডেণ্ট এটা হৈছে। AS03TI962 সুজুকি বাহনখন দ্ৰুত বেগেৰে সৰুপথাৰ অভিমুখে আহি আছিল। আহি থকা অৱস্থাত গছত খুন্দা মৰাৰ ফলত এই দুৰ্ঘটনাত পতিত হয়। এই দুৰ্ঘটনাত কোনো আহত বা নিহত হোৱা নাই। বুলি জানিব পৰা গৈছে। আৰু উক্ত সময়ত উপস্থিত হৈ আমাৰ সৰুপথাৰ আৰক্ষীয়ে এই বাহনখন জব্দ কৰে আৰু সৰুপথাৰ আৰক্ষী থানালৈ লৈ যায়। দেখি পাইছে গাইছ, এই প্ৰচণ্ড জোৰেৰে এই গছখনত খুন্দা মাৰিছিলে বাহনখন আৰু দুৰ্ঘটনাত পতিত হৈছিলে। উক্ত চালকজনৰ মন্তব্য কিছু আমি ল'ব চেষ্টা কৰিছোঁ। তোমার গাড়িখনে পাল্টি হয়েছে? একো নাই, একো নাই। সো গাইস, কি নকাও পারে আপনাদেরকে, এই যে লড়ো ইয়াতে আছে। সো গাইস, চালকজনের ভাষ্য আপনাদেরকে শুনিলে, আর ভিডিওটো চাই কেনে পাইছে আপনাদেরকে লাইক করব, কমেন্ট করব আর শেয়ার করব নাপারিব। যেহেতু মোর এইখন নতুন চ্যানেল মনোজ আসাম ব্লগ, চ্যানেলটো সাবস্ক্রাইব করবলে একেবারে নাপারিব। সো গাইস, দেখি পাইছে গাড়িখন এনে ধরনের এক্সিডেণ্ট হৈছিল আৰু একেই এক্সিডেণ্টত কোনো আহত বা নিহত হোৱা নাই। এই ড্ৰাইভাৰ কোন আছিল? না, ব্লক করে।